উন্মত্ত হস্তি বশ বিধায়ক পদ্মৰ। বিধায়ক পদ্ম হাজৰিকাৰ নেতৃত্বত সফল অভিযান। গোৱালপাৰাৰ ৰংজুলিত উৎসৱমুখৰ পৰিৱেশ। ৰংজুলিৰ খেৰপাৰা বনাঞ্চলৰ ছাতাবাৰী অঞ্চলৰ পৰিৱেশ এয়া। ৰংজুলিৰ বিভিন্ন ঠাইত বহুতৰে প্ৰাণ লোৱা উন্মত্ত বন্য হস্তিটো বশ কৰিবৰ বাবে সোমবাৰে পুৱাই সাজু হৈছিল বিধায়ক পদ্ম হাজৰিকাৰ নেতৃত্বত এটা বিশাল অভিযানকাৰীৰ দল। পুৱাই ছাতাবাৰীৰ বনাঞ্চলত গণেশ পূজা কৰি অভিযানলৈ ওলাইছিল পদ্ম বাহিনী। যাত্ৰা আৰম্ভ কৰিছোঁ যেনেকৈ আমাৰ ৰাইজ ওলাই পেলাই শুভেচ্ছা জনাইছে, তেতিয়াই আমি জানিছোঁ যে আমি ওপৰলা শুভদৃষ্টি আছে। আমি পৰম্পৰাগতভাৱে যিখিনি পূজা পাতল কৰিব লাগে কৰি আহিছোঁ, ৰাইজে আমাক আশীৰ্বাদ দিছে। পাঁচটা কুনকি হাতীৰে দুঃসাহসিক অভিযান। বিধায়কৰ হাতী ধৰা অভিযান চাবলৈ জনস্ৰোত। সোমবাৰে 11 বজাত অভিযান আৰম্ভ। ছাতাবাৰী বনাঞ্চলৰ ভিতৰলৈ প্ৰায় 1 কিলোমিটাৰ সোমাই গৈছিল বিধায়ক পদ্ম হাজৰিকা, বন বিভাগৰ একাধিক বিষয়া, পশু চিকিৎসক, মাউত ফান্দিসহ দলটো। অদূৰত ৰৈ আছিল উন্মত্ত বন্য হস্তিটো। ঘৰচীয়া 5টাকৈ হাতী তাৰ ফালে অগ্ৰসৰ হোৱাৰ লগে লগে সি ৰৈ নাথাকিল। খেদি আহি যুঁজ আৰম্ভ কৰিলে কুনকি হাতীৰে। মাউত ফান্দিৰ নিৰ্দেশত কুনকি হাতীয়ে উভতি ধৰিলে বন্য হস্তিটোক। সেই যুঁজবাগৰৰ সুযোগ লৈ নিচেই কাষৰ পৰা তাৰ গাত প্ৰয়োগ কৰা হ'ল ট্ৰেংকুলাইজাৰৰ শক্তিশালী একাধিক ড'জ। তাৰ পাছতে এইবাৰ পিছুৱাই আহিল কুনকি হাতীসহ অভিযানকাৰী দলটো। উদ্দেশ্য ট্ৰেংকুলাইজাৰৰ ক্ৰিয়া আৰম্ভ হোৱাৰ পৰত হাতীটোক মুকলিলৈ লৈ অহা। কুনকি হাতীৰ পিঠিত থকা দলটোক খেদি খেদি লাডেন অৰণ্যৰ গভীৰৰ পৰা কিছু মুকলিলৈ ওলাই আহিল। কিন্তু তাৰ খোজত কিছু সময়ৰ পূৰ্বৰ সেই শক্তি নাছিল। এসময়ত এটা হাবিতলীয়া পথত ৰৈ গ'ল উন্মত্ত হস্তিটো, অৱশ দুৰ্বল। কিন্তু তেতিয়াও চাৰি ঠেঙৰ ওপৰত, বাগৰি পৰাৰ লক্ষণে নাই। অভিযানকাৰী দলটোৱে বাট চালে, কিন্তু নাই, সি বাগৰি নপৰিল। এইবাৰ বিধায়ক হাজৰিকাই নিৰ্দেশ দিলে অভিযানত অংশ লোৱা ফান্দি আৰু মাউতক হাতীটোৰ চাৰি ঠেং বান্ধি পেলাব লাগে। সেইমতে চাৰি ঠেঙত ৰছী লগাই হাতীটোক ঠেলি ঠেলি সুবিধাজনক ঠাইলৈ নিয়াৰ চেষ্টা পাঁচ কুনকিৰ। তেতিয়াহে আচলতে আত্মসমৰ্পণ লাডেনৰ। বাগৰি পৰিল আতংক সৃষ্টিকাৰী হস্তি। হাজাৰ হাজাৰ লোকৰ চকুৰ সন্মুখত অতি কম সময়ৰ ভিতৰতে বন্য হস্তিটোক ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হ'ল অভিযানকাৰী দলটো। বিধায়ক পদ্ম হাজৰিকাৰ দুঃসাহসিকতা, হাতী বলোৱাৰ দক্ষতা দেখি প্ৰশংসাত পঞ্চমুখ সমবেত ৰাইজ। স্বাভাৱিকতে 1 ঘণ্টাৰো কম সময়ৰ অভিযানতে কাংক্ষিত সাফল্য লাভ কৰি উৎফুল্লিত বিধায়ক হাজৰিকা। সম্পূৰ্ণ সফল। এতিয়া হাতীটোক আমি কি কৰিম এই সিদ্ধান্তটো ফৰেষ্ট ডিপাৰ্টমেণ্টৰ বিষয়ে আহিলে আমি লৈ, হয় তেওঁলোকে যদি শ্বিফ্ট কৰাৰ কথা ভাবে সেইটো এটা আলোচনা কৰি ল'ম। তেওঁলোকে এক্সপাৰ্ট আহি আছে, গতিকে আমি এই ক্ষেত্ৰত সিদ্ধান্ত ল'ম। পদ্ম হাজৰিকাক ধন্যবাদ। উন্মত্ত হাতীটোৱে শোৱন খাওঁ নোহোৱা কৰা বৃহত্তৰ অঞ্চলবাসীৰ সম্পূৰ্ণ, কাৰণ এই অঞ্চল ৰাইজ সম্পূৰ্ণ খেতিয়ক। আমাক মানে গোটেই খেতি কৰি মানে দিৰুখ মানে মানে খায়, গতিকে খেতি বাতি যেনেধৰণে নষ্ট হৈছে, তাৰ পৰা নিশ্চয় আমাৰ পাব্লিকে বা খেতিয়কসকলে এটা মুক্ত হ'ব আৰু আশা কৰোঁ।
খুব সোনকালে যিটো কাৰ্যসূচী সেইটো সোনকালে কৰিলে নিশ্চয় সুবিধাটো হ'ব আৰু। শৈশৱৰে পৰা হাতীৰে সৈতে খেলি অহা পদ্মা হাজৰিকাই গোৱালপাৰাৰ বন্যহস্তী বশীকৰণত যি পাৰদৰ্শিতা দেখুৱালে সেয়া সঁচাই চমকপ্ৰদ। আজি অতদিনে উন্মত্ত হাতীটোক লৈ বৃহত্তৰ ৰংজলিত সৃষ্টি হৈ অহা ভয় আতংকৰ অৱসান ঘটালে বিধায়কজনে। বিধায়ক হাজৰিকাক কৃতজ্ঞতাৰে উপচাই দিছে ৰংজুলি ৰাইজে। ৰংজুলিৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট ডালিমৰ সৈতে যোগেন সূত্ৰধৰ আৰু মহানন্দ দাসৰ ৰিপৰ্ট, প্ৰাগ নিউজ।